হাই গাইজ, গুড মৰ্নিং এভৰিওৱান। আৰু আজি আপোনালোকক মই অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু গাইজ, একদম দৌৰা দৌৰিকৈ মই ষ্টেচন আহি পালোঁ দেই। এতিয়া গৈ আছোঁ টংলা ষ্টেচনৰ পৰিৱেশটো অকণমান দেখুৱাইছোঁ মই। ক'লৈ গৈ আছোঁ আপোনালোকক গৈ পাই কৈ আছোঁ মই। আহি থাকক মোৰ লগত, ঘূৰি লওঁ। ট্ৰেইন আহিছে এতিয়া উঠো যিহেতু। আৰু গাইজ, ফাইনেলি ট্ৰেইনত বহিলোঁ এতিয়া। আৰু গাইজ, একদম ফাইনেলি ৰঙি আহি পালোঁ। ফাইনেলি পুৰা গুৱাহাটী ষ্টেচন আহি পালোঁ। এতিয়া মই নামিলোঁ। আৰু গাইজ, একদম ফাইনেলি পল্টন বজাৰ ষ্টেচন আহি পালোঁ। এতিয়া ব্ৰিজেৰে গৈ আছোঁ, ঠিক আছে, আপোনালোকেও আহি থাকক। নামি গৈ আছোঁ পুৰা চিৰিৰে। গাইজ, গুৱাহাটী ষ্টেচনৰ পৰা এতিয়া ওলাই গৈ আছোঁ আৰু। আৰু গাইজ, ফাইনেলি গৈ আছোঁ মই এতিয়া এইফালে অটোত উঠিলোঁ আৰু গৈ আছোঁ। আৰু গাইজ, একদম ফাইনেলি বাইদেউহঁতৰ ঘৰত উঠি আছোঁ আৰু এতিয়া। মই এতিয়াও পোৱা নাই, মই গৈ আছোঁ। আৰু গাইজ, আপোনালোকক মই কৈছিলোঁৱেই যে মই ক'লৈ আহি আছোঁ। মই আমাৰ অসমৰ মহাময়ী অভিনেত্ৰী বৰ্ষা ৰাণী বিষয়া বাইদেউৰ ঘৰত আহিছোঁ পূজা উপলক্ষে। আৰু এতিয়া মই প্ৰৱেশ কৰিম, ঠিক আছে গাইজ, আহি থাকক আপোনালোকে। গাইজ, আপোনালোকক ছাৰপ্ৰাইজটো দিম আৰু। এতিয়া মই বাক লগ কৰিব আহিছিলোঁ, বা ইতিমধ্যে আহি পাইছে আৰু খুব দৌৰা দৌৰিকে পূজাত যিহেতু ব্যস্ত হৈ আছে দেখুৱাম মই, ঠিক আছে, চাই গৈ থাকিব, অপেক্ষা কৰক। আৰু গাইজ, ফাইনেলি বাহঁতৰ ঘৰত আহি পালোঁ, বৰ্ষা বাহঁতৰ ঘৰত। আৰু এতিয়া আমাক ধুনীয়াকৈ ভিতৰত প্ৰৱেশ কৰালে, আহিব দিলে আৰু। এতিয়া অকণমান ভোজন কৰি লওঁ, যিহেতু বহুত দূৰৰ পৰা আহিছে। গাইজ, এতিয়া বৰষা বাহঁতৰ ঘৰৰ পুৰি খাই কেনে মজা ন। সেইটোৱে একচুৱেলি খোৱা লোৱা ডাঙৰ নহয়, বা লোকৰো আহিছোঁ আৰু ঘৰখনে ইমান ধুনীয়াকৈ আদৰিছে, সেইটোৱে যথেষ্ট। থেংক ইউ ছ' মাছ বা। আৰু গাইজ, এতিয়া বাই যিহেতু বাই দি আছে চেনেলত, এতিয়া মোৰ পিছফালে বৰষা বা, আৰু এতিয়া মই আদৰণি জনাম বা, ঠিক আছে গাইজ, চাই গৈ থাকিব। আৰু যাতে আগুৱাই গৈ থাকে, আৰু মোৰ বা আৰু ভিন্ন যাতে সদায় এনেকৈ সুখী হৈ থাকে, মোৰ বহুত বেছি আশীৰ্বাদ কৰোঁ ভগৱানক। সেইটো আৰু ইমান দূৰৰ পৰা আহিছোঁ আজি, বহুত বেছি ভাল আৰু মই বাৰ পূজাৰ পৰিৱেশ দেখুৱাম গোটেইখিনি, বহুত বেছি ভাল লগা পৰিৱেশটো আৰু সকলোকে দেখুৱাইছোঁ আজি। আপোনালোকৰ মৰম আশীৰ্বাদে মই বাৰ ঘৰত উপস্থিত হ'লোঁ আজি। বহুত বেছি ভাল লাগিছে নিজকে, মানে কি ক'ম আৰু। এতিয়া মই ইয়াতে এই পূজাৰ পৰিৱেশটো দেখুৱাইছোঁ আৰু এতিয়া দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা দেৰিকৈ হ'লেও আৰু বহুত বেছি ভাল লাগিল। একদম মানে আহি বাহিকৈ আছিলোঁ আৰু বাক লগ কৰিম আৰু বিশেষকৈ আপোনাকো। আৰু সকলোকে চাব অসমবাসীক মই চিনাকি দিয়াৰ প্ৰয়োজন নাই। আমাৰ বৰকাৰণীয়ে বা অসমৰ মহাময়ী অভিনেত্ৰী, তেখেতৰ মা, সেইটো মানে বিষয়া।
অষ্টম মাহ আৰু দুৰ্গা পূজাৰ দেৰিকৈ মানে শুভেচ্ছা জ্ঞাপন কৰিছোঁ নৱমীত, যাতে এনেকৈ সুস্থ হৈ ৰাখে ভগৱানে সদায়, আৰু যাতে আমিও যাতে ভাল ভাল কামসমূহ আপোনালোকৰ আদৰ্শসমূহ লৈ যাতে আগুৱাই যাব পাৰোঁ। আজি মই কোনো ওদালগুৰি ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ, বহুত বেছি ভাল লাগিছে আপোনালোক গোটেই পৰিয়ালটো সহজ সৰল লগ পাই বহুত বেছি সুখী মানে নিজকে এতিয়া। সময়টোতে আহি পাইছে আজি মানে ভাল এটা সময়ত আহিছে আৰু আপোনালোক, সেইটোৱে বহুত বেছি ভাল লাগিলে মা, এনেকৈ যাতে আকৌ আহিব পাৰোঁ। হয় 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 আৰু গাইজ মই বহুত বেছি সুখী আৰু আপোনালোকক কৈছিলোঁ যিহেতু ওদালগুৰিৰ পৰা মই বাহঁতৰ ঘৰলৈকে আহিলোঁ আৰু বাহঁতৰ গোটেই পৰিয়ালটোৰ লগত আপোনালোকক চিনাকি কৰাই দিলোঁ। তো ঠিক আছে, এতিয়া চাই গৈ থাকিব আৰু কি কি পূজাৰ পৰিৱেশ দেখুৱাম, পূজাত প্ৰণাম কৰিম, তাৰপিছত আমি ওদাম বাহেকৰ। গাইজ এইজন হৈছে আমাৰ বৰষা ৰাণী বাৰ ভায়েকৰ ন পেহী হৈ যাওক, যিটো আমাৰ মাজত এতিয়া ইমান মৰম লগা আৰু আপোনালোকে বহুত বেছি আশীৰ্বাদ দিব দেই, আৰু ইহঁতৰ পূজাত আহিছোঁ এতিয়া বহুত বেছি ভালে আমি সকলো ভাবিছে ন। ঠিক আছে, উলেন অফিচিয়েল চেনেলটো সকলোৱে চাবা বুলি কয়, উলেন অফিচিয়েল চেনেলটো সকলোৱে চাবা, থেংক ইউ ছ' মাচ দেই। আৰু গাইজ একদম ফাইনেলি মই আপোনালোকক কৈছোঁ এয়া চাওক, মই মানে ওলোটাকৈ দেখুৱাইছোঁ যে যৌৱনে আমনি কৰে ছিজন টু সেই ছবিখন যিহেতু আমাৰ বৰষাৰণী বা আছিলে, তো বাৰ যিহেতু পিতৃ অশোক কুমাৰ বিষয়া তেখেতে হৈছে ইয়াৰ পৰিচালক আৰু আহি আছে চলচ্চিত্ৰ চিত্ৰায়িত্ব মহাষষ্ঠী পূজা উপলক্ষে মা দুৰ্গাৰ শ্ৰীচৰণৰ অৰ্পণ অনুষ্ঠান, আৰু এইটোৱে অৰ্পণ কৰিছে দুৰ্গা মাৰ যাতে সফলভাৱে সেই ছবিখনক আগুৱাই লৈ যায়, মোৰ তাৰে কামনা। আৰু গাইজ একদম ফাইনেলি বৰষা বাহঁতৰ ঘৰত মানে খালোঁ, পৰি চব্জি ধুনীয়াকৈ খালোঁ, বা থেংক ইউ ছ' মাছ। আৰু মই অকণমান আপোনালোকক মানে বাহঁতক পূজাৰ পৰিৱেশটো দেখুৱাম চাম দেখুৱাই গাইজ চাওক, এয়াই হৈছিলে বৰষা বাহঁতৰ পূজাৰ পৰিৱেশ। যিমানখিনি পাৰিছোঁ মই গোটেইখিনি দেখুৱাইছোঁ বাহঁতৰ ঘৰৰ গোটেই পৰিয়ালখিনিক, তো শেষত আপোনালোক সকলোকে কওঁ মোৰ চেনেলটোক লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰি থ'ব, আৰু এনেকৈ যাতে সদায় সকলোৱে মৰম কৰি গৈ থাকে, আপোনালোকৰ মৰম আশীৰ্বাদত যাতে আগুৱাই যাব পাৰোঁ। আৰু বাই বহুতখিনি মৰম দিছে, বহুত বেছি ভাল লাগিছে, আৰু সৰুৰে পৰা মই ইমান বেছি ভাল পাওঁ বাৰ বাৰ একো এখন মই আজিলৈকে ছবি এৰা নাই, যিমানখিনি ৰিলিজ হয় মই চাওঁৱেই। তো থেংক ইউ বা আপোনাকো, থেংক ইউ ছ' মাছ ঘৰত ইমান মৰম দিয়াৰ বাবে, আৰু আজি শেষত সকলোকে মোৰ চেনেলটোক চাব, আৰু আজিলৈ ইমানতে সামৰি মাৰিছোঁ, বাই বাই।